হেল্ল' এভিৱান গুড ইভিনিং বহুত দিনৰ বিৰতিৰ পাছত আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ ইমানেই বেছি গৰম পৰিছে সেয়া আবেলি গা পা ধুই আহি ধূপ চাকি দিলোঁ তাৰপাছতে ভাবিলোঁ যে ভিডিঅ' এটা ষ্টাৰ্ট কৰোঁ ৰেচিপি শ্বেয়াৰ কৰিবলৈ বিশেষ গৰমত বনোৱা হোৱা নাই আৰু সময়ৰ ইমানেই অভাৱ যি লগতে আজিকালি বেছিভাগ সময় ব্যস্ত হ'বলগীয়া হয় আৰু মানে সেইকাৰণে বিশেষ ৰেচিপিও বনোৱা হোৱা নাই আপোনালোকক শ্বেয়াৰ কৰা হোৱা নাই কিন্তু শ্বৰ্ট ভিডিঅ' আপলোড কৰি আছোঁ আৰু আপোনালোকৰ মৰম পালে ভিডিঅ'বোৰ বনাবলৈ ভাল লাগে গতিকে ভিডিঅ'বোৰ চাব আৰু ভাল ভাল কমেণ্ট কৰিব তেতিয়া ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কিবা এটা সৰুকৈ ৰেচিপি শ্বেয়াৰ কৰিম আৰু আপোনালোকে ৰেচিপিটো সুন্দৰকৈ চাব আৰু কেনেকুৱা পালে প্লিজ কমেণ্টত মোক জনাব আৰু আমাৰ জিঅ' মাইনাই কি কৰিছে বলকচোন দেখুৱাওঁ কি কমত সিও একদম মজা পাইছা কি কৰিছা তুমি পানী এখন খোৱা গৰম কেনেকুৱা লাগিছে পানী খোৱা পানী খোৱা নি হা পানী কি পানী খাবা কি পানী খাবা ঠা পানী ক'ত আছেনো ন ঠাণ্ডা পানী ক'ত আছে কৈ দিয়া ঠাণ্ডা পানী খাওঁ ফ্ৰিজৰ পানী খাবা নি ফ্ৰিজৰ পানী ফ্ৰিজৰ পানী খাবা নি হাঁ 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 ফ্ৰিজৰ পানী খোৱা যদি আহা আৰু এইটো এইটো ঢোলটো বজাব পৰা নে কি ন ঢ ঢোলটো বজাব পাৰিবানে মাটি থাকিব ঢোলটো ফাটি থাকিব আকৌ ঢোলটো ফাটি থাকিব এতিয়া কি ফ্ৰিজৰ পানী খাবা নি ফ্ৰিজৰ পানী খাবা হাঁহা উঠি আহা হাতী হাতী কি হাতী আঁকিম অ তুমি এতিয়া কি কৰিছানো পঢ়িছানে কি কৰিছা হাতী এটা আঁকি দিব লাগে লায়ন আঁকিছে কোনে আঁকিছে এইটো লায়ন আঁকিছে আকৌ নিজানে তোমাৰ তুমি যে ধুনীয়াকৈ আঁকা লায়ন তেনেকে লায়ন আঁকিছে যি গধূলি গধূলি অকণমান এনেই পঢ়োৱাৰ অভ্যাস এটা কৰাইছো ইয়াৰ মানে কাৰণটো হ'ল অকল তাক টিভি আৰু মোবাইলটোৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে মানে অকণমান পঢ়াৰ হেবিট এটা কৰাইছোঁ আৰু এতিয়া তাক মাছ এটা ধুনীয়াকৈ আঁকি দিব লাগে আঁকি দিলোঁ আৰু এতিয়া মই যাওঁ পাকঘৰলৈ ধুনীয়া ৰেচিপি এটা শ্বেয়াৰ কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই মই আজি বনাম মুড়ি ঘণ্টা অকণ বনাম বুলি ভাবিছোঁ মাছৰ অকণমান কচ মাছৰ মাথা আছিলে তাৰপিছতে ইয়াতে ধোৱা মগু তিয়াই ৰাখিছিলোঁ সেইখিনিও দিছোঁ আৰু লগতে দি দিছোঁ এটা আলু আৰু আপোনালোকে যদি আলুটো বেয়া পায় তেতিয়াহ'লে স্কিপ কৰিবও পাৰে এতিয়া মই দি দিছোঁ ইয়াতে অলপমান নিমখ তাৰপাছতে অকণমান পানী দি এইখিনি মাত্ৰ মই ধুনীয়াকৈ সিজাই ল'ম তাৰপাছত কেৰাহীত তেল দি এইখিনি মছলা আদা নহৰু কিবাকিবি দি পেলাই তেল মাৰি কেনেকৈনো বনাওঁ গোটেইখিনি আপোনালোকে চাই থাকিব আৰু এইফালে জীয়ে ইমানেই দুষ্ট কৰিছে মানে মই ভালকৈ বনাবলৈ মৰি পোৱা নাই তেল মাৰিব ঠিক আছে লৈ লৈছোঁ এটা বিলাহী তাৰপাছতে লৈছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ এখিলা তেজপাত এটা শুকান জলকীয়া আৰু চাৰিটা কেঁচা জলকীয়া লৈছোঁ জ্বলা নাখালে আপোনালোকে কেঁচা জলকীয়াখিনি স্কিপ কৰিব আৰু লৈছোঁ অকণমান পাঁচফোৰণ তাৰপাছতে লৈছোঁ মই অকণমান মছলা সেইখিনি মই ইয়াতে মছলা কিকি লৈছোঁ স্ক্ৰীণত মই ধুনীয়াকৈ লিখি দিম এইখিনি এতিয়া মই ধুনীয়াকৈ অকণমান পানী দি গুলি ল'ম তেতিয়া মানে মছলাখিনি জ্বলি নাযায় আৰু আঞ্জাখনৰ সোৱাদটো বহুত বেছি ভাল হয় সেইকাৰণে মই মছলা এনেকৈ ব্যৱহাৰ কৰোঁ আপোনালোকেও এনেকৈ ব্যৱহাৰ কৰি চাবচোন বহুত বেছিয়ে ভাল পাব আৰু এতিয়া বলক আমি পাছৰ প্ৰচেছখিনিলৈ আগবাঢ়োঁ এয়া মই মছলাখিনিত অকণমান পানী দি এইখিনি এনেধৰণে গুলি প্ৰায় পাঁচ মিনিট থৈ দিম আৰু তাৰপাছতে ধুনীয়াকৈ বনোৱা ষ্টাৰ্ট কৰিম ঘিউ এইখিনি ঘিউ মোৰ ঘৰতে বনোৱা হয় আপোনালোকে কিনা ঘিউ বা বাটাৰো ব্যৱহাৰ কৰিব পাৰে কিন্তু মোৰ যিহেতু এইখিনি ঘিউ আছিল মোৰ মাছৰ যিখিনি মাথাখিনি আছিলে ফ্ৰাই কৰা তেলখিনিতে মই আঞ্জাখন বনাম তেতিয়া খাবলৈ বেছি ভাল হয় তেলখিনি গৰম হ'লত মই ইয়াতে কেইটামান জিৰা ফুটাই লৈছোঁ আৰু দি দিম কেইটামান পাঁচফোৰণ পাঁচফোৰণ দিলে আঞ্জাখিনি ভাল লাগে আৰু দি দিছোঁ এটা শুকান জলকীয়া আৰু ইয়াতে মই তেজপাতখিলা দি তেতিয়া পিঁয়াজখিনি অকণমান মই এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙ ৰঙালৈকে ভাজি ল'ম মই আদা নহৰু ব্যৱহাৰ নকৰোঁ আদা নহৰু নিদিয়াকৈ ভাল লাগে আপোনালোকে ব্যৱহাৰ কৰিবও পাৰে কিন্তু মোৰ জীয় আমনি কৰি আছে সেইকাৰণে অকণমান লৰালৰিকৈ বনাবলৈ চেষ্টা কৰিছোঁ এতিয়া এইখিনিয়াকৈ ৰঙা হৈ গৈছে আৰু এতিয়া ইয়াতে মই দি দিম কাটি গুড়া বিলাহী আৰু শুকান জলকীয়াকেইটাও তেলতে ভাজি ল'ম যেতিয়া ফ্লেভাৰটো ধুনীয়া ওলায় বিলাহীখিনিও ধুনীয়াকৈ গলি গৈছে আৰু অকণমান গলিবলৈ দিম বিলাহীখিনি এতিয়া মই ইয়াতে দি দিম যিখিনি মছলা মই ধুনীয়াকৈ গুলি থৈছিলোঁ সেইখিনি অকণমান বাতিটোত লাগি থকা মছলাখিনি পানী দিম আৰু আপোনালোকে বেকগ্ৰাউণ্ডত জিঅ' চিঞৰখিনি ইগন'ৰ কৰিব দেই অকণমান সিজিবলৈ দিম এয়া মই বইল কৰি লোৱা মাছৰ মথা আৰু মগু দালি আলুখিনি এয়া এনেকৈয়ে ধুনীয়াকৈ হৈ গৈছে তেতিয়া এইখিনি ইয়াতে এড কৰি দিম আৰু এয়া মছলাখিনিয়ে তেল এৰিবলৈ ধৰিছে তেতিয়া ইয়াতে মই এইখিনি এড কৰিম অকণমান বিলাহীখিনি ভাঙি দিছোঁ তেতিয়া গ্ৰেভিখন ধুনীয়া হয় আৰু যদি বেছিকে আপোনালোকে জ্বলা খায় তেনেহ'লে জলকীয়াখিনি ভাঙি দিব আমি যিহেতু জ্বলা বেছিকেই খাওঁ সেইকাৰণে জলকীয়া মই ভাঙি দিছোঁ মই ইয়াতে ধুনীয়াকৈ মিহলাই দিছো আৰু অকণমান উতল অহাৰ পাছত মাছৰ মাথাখিনি ভাঙি দিব লাগিব তেতিয়াহে খাবলৈ বেছি ধুনীয়া হ'ব এইখিনি মই মাছৰ মাথাখিনি অকণমান ভাঙি দিলোঁ কিন্তু জিৱে ইমানেই আমনি কৰিছে যে মই ভালকৈ ভিডিঅ'টো কৰিবই পৰা নাই আৰু এয়া দেখিছাতে মই এইখিনি ভাঙি দিলোঁ অকণমান পানী দি উতলিবলৈ দিছোঁ তাৰপাছতে ইয়াতে অকণমান ঘিউ এড কৰিম আৰু মোৰ মুড়ি ঘণ্টা ৰেডি হৈ যাব উতলি আছে ধুনীয়াকৈ আৰু ইয়াতে মই অকণমান ঘিউ দি দিছোঁ খুব ধুনীয়া গোন্ধ এটা ওলায় এনেদৰে মুড়িঘণ্টাত যদি আপুনি ঘিউ ব্যৱহাৰ কৰে আৰু এইখিনি মোৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল অকণমান জোলকৈ থৈছোঁ কাৰণ ঠাণ্ডা হোৱাৰ লগে লগে আৰু বেছি ডাঠ হৈ আহিব গতিকে এবাৰ মোৰ ৰেচিপিটো আপোনালোকে ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক যেন জনাব আপোনালোকে মোৰ ষ্টাইলত মুড়ি ঘণ্টা খাই কেনেকুৱা পালে ৰেচিপিটো ধুনীয়াকৈ বনাই হ'ল কিন্তু সজাইৰ পৰাহে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ জীৱে খুব বেছি আমনি কৰিছে মই তাক ভাতকেইটা খুৱাই ল'লোঁ আৰু এতিয়া খোৱাই লওঁ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ' চাই কেনেকুৱা পালে প্লিজ কমেণ্টত এবাৰ জনাব আৰু মোৰ ভিডিঅ'বিলাক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল আজি মোৰ চেনেলত নতুন তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেলাইকণটো প্ৰেছ কৰি দিব অতি সোনকালে পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ বাই বাই গুড নাইট